নমস্কাৰ বন্ধুসকল এই মুহূৰ্ততে আপোনালোকৰ ওচৰলৈ লৈ আনিছোঁ এটা খুবেই ভয়ংকৰ খবৰ মুকুট অসম যি মুকুট অসমক ম্যানমাৰত আলফা স্বাধীনে গ্ৰেপ্তাৰ কৰি থৈছে আৰক্ষীৰ গুপ্তচৰ সন্দেহত ঠিক তেনেকুৱা আৰু এটা পৰিয়াল দেখিবলৈ পোৱা গৈছে আৰু এটা পৰিয়ালৰ বিষয়ে বৰ্তমান সময়ত ভাইৰেল হৈ পৰিছে বন্ধুসকল আজি দুই বছৰ পূৰ্বে এজন ব্যক্তিয়ে আলফা স্বাধীনৰ বিৰুদ্ধে চোৰাং চোহাগিৰি কৰাৰ অভিযোগত তেখেতক মৃত্যুদণ্ডৰে দণ্ডিত কৰা হৈছিল মৃত্যুদণ্ডৰে দণ্ডিত কৰা সেইগৰাকী ব্যক্তিৰ পিতৃয়ে ব্যক্ত কৰিলে কিছু গুৰুত্বপূৰ্ণ কথা আহক বন্ধু অকল তেখেতৰ মুখৰ ভাষ্য শুনো আমি আমি যে গভৰ্ণমেণ্ট নাহি কামাখ্যা মন্দিৰত কাম কৰি আছিল কামাখ্যা মন্দিৰ আৰু কিছু কথা কছে। সেইবিলাক কিছু কথা সঁচা কিছু কথা মিছা এটা কথা সঁচা হয় সি কৈছে বোলে এটাজনক নলবাৰী জেলিত থৈছোঁ তেওঁক হয় এখন যে ধৰি দিছি কৈছো ধৰি দিয়ে মোক ফোন কৰিছে বোলে দেউতা আজি পুৱাৰে ছাৰক ধৰিলো মই ধৰিব নালাগিছিল লোকে আছিল কৈছে চৰকাৰে মোক সেইটো চৰকাৰে পঠা বুলিয়ে কৈছে গুপ্তুৰ কৰে তাক ধব হেৰি কৰিব কাৰণে কিন্তু এইটো মই অতি দুখ পাইছো চৰকাৰে সেইটো কাম কৰিব নালাগিছিল বোলে আনো চলি এজন আহ চৰকাৰেতো জন্ম দিয়া নাই না জন্ম মই দিছো কেনেমান কিমান কষ্ট কৰে চলিটো ডাঙৰ কৰিছো সৰুতে নাও মন হেৰিতে সি একমেহীয়া এক মাহতে মাক মৰি গৈছে তাৰপৰা মই তিনিটা চলি ডাঙৰ কৰিছো খুজি মাগি কিবা কৰি তিনিটা আটাত বোকাত লোলাত লা মু লা চলি সেনেকে লৈ লৈ মই খুজবা যাওঁ কাম কৰিব যাওঁ কাম কৰিব গলে ভয় থৈ যাওঁ খৰি বেচবা যাওঁ মাছ বেচবা যাওঁ আহ মোৰ এইটোৱে বেয়া লাগে আটা মাছ ধৰি আনো বহৰি বৈ বৈ চলটো মাছকেইটা সেনেকে পিহি থাকে এইটো মাছ খাম এইটো মাছ খাম কিন্তু মাছটো মই খাব নোৱাৰো কিয় নৰো সেই মাছটো বেছিকেনে মই চাউল আনিব লাগে মিঠাই তেল আনিব লাগে চলি জগাৰ আনবা লাগে অ মই মাছটো বেছি জাতিতে মোৰ দুখ লাগিছে আৰু মাছটো চলি থাকৰ কাৰণে আশা কৰিছিল মই কিন্তু মাছটো বেছি পেলগা হৈছিল এনেকুৱাকে বহুত কষ্ট কৰি মই চলিটো ডাঙৰ আজি অতি দুখ পাইছো অ চলিটো চৰকাৰে মাৰি পেলা বা পৰেশ বড়োৱে মাৰি পেলোৱাৰ কাৰণে তাৰো ভাল গতি নহব এই আটাই তাৰ বিবেক বিচাৰ বিবেক নাই তাৰ আন ডাঙা সন্তাস বাঢ়ি থাকিলে কি হব ই যে সোতৰ সোতৰ বছৰ চলিটো ই খুন্দ বেয়া লাগিছিল বোলে কিৰ কাৰণে বা ক্ষতিপূৰণ লগা লাগিছিল

বইনাক ভাত খবৰ কাৰণে পঢ়ুৱাব কাৰণে আজি ছোৱালীক মই কলেজত যাবা দিব পাৰা নাই চাৰিখন বেয়া চাৰিখন বেয়া হৈছে যাব শেষ যাব পৰা নাই ৰাতিপুৱা বৰ খৰি বিক্ৰী কৰিছো চাউল ধৰিবা কাৰণে নাও নচলি মোক সোতৰ ওঠৰ বছৰে চলি মই নেকি আৰু পৰেশ বৰুৱাৰ পৰেশ বৰুৱা হয় আছে আপোনালোকে হেৰি কৰে বিবেচনা কৰি চাওক কি কাৰণ আছে কাজিয়া লাগি আছে নে নে কি হৈয়ে আছি সেইটো কথা মই তথাপিও কৈছিলো চলিটো কিজানি মাথাৰতো হোৱা আমাক গতে দিয়ক আমি চিকিৎসা কৰি চাম বেলেগ দুহে কিন্তু যদি সেই সান্দি বোক পে পাৰে পাৰে নে নহয় কওকচোন আৰু হয়নে সেইকাৰণে মই কৈছোঁ মোক ছোৱালীটো গতে দিয়ক আৰু মই এনেকে কৈছিলোঁ আপোনালোকক যদি কিবা ক্ষতি কৰিছে মই ক্ষতিপূৰণ দিম বুলি কথা দিছিলোঁ বোলে আজি এই কোনবাজী মহন্ত এই পুলিচ তাকো কৈছিলোঁ যদি আপোনাৰ যদি কিবা কৈছি বিছ হাজাৰ টকা নিয়া বুলি কৈছি যদি বিছ হাজাৰ নহয় মই চল্লিছ হাজাৰ টকা দিম যদি নিচ্ছি আর মানে ঘর ভিতর বেচবা পাবিম নে বেসি মোক চলট লাগে বহুত দুঃখ পাইছো চলট কারণে হ্যাঁ কারণ চলি ছিল মানে ইমান মানুষের মাক মসছি তা মানে কান্ধা চলি বোকাত মানে মাছ বেচে যাও খরি বেসতে যাও হাজিরা করতে যা খুঁজবা যাও গম পাইছি না গার্জেন খুঁজে পড়ছে আমি গার্জেন আছো নয় আমি গার্জেনে কি নিবে নিদা নয় চলিক লেগে মানে অতি মরম আছে চলি মাহ মৰা ছোৱালীগিলাক কিমান মৰাম আছে সৰুতে মাক মৰি গৈছে মই খুজি মাগি খুজি মাগি হাজিৰা কৰি খৰি বেচি মাছ বেচি সেনেকে ডাঙৰ কৰিছোঁ ঠিক আশাক বেচিয়ে যাওঁ চলিৰ ভেটৰ ভৰ কাৰণে শ'লমাৰি চকত হা আখান মাৰ তিগাৰ এতিয়া ইমান দীঘল দীঘল লাঠি লৈ গ'লে মোক পুলিচ গিলাখান গুচিছে পুলিচ নোৱাকিলা গুণ্ডা পাৰ্টি গম পাইছেনে নাই কাৰণ আমাৰ নিচিনা দুখীয়া মানুহ সেনেকে গুণ্ডা পাৰ্টি লগে দিয়ে নেকি হা শ'লমাৰীৰ চকত আপোনালোকে আজি বিশ্বাস নকৰে কাৰ ঘৰত মই বহি থাকোঁ তেহেঁতে মোক আগুচি ইমান দীঘল দীঘল লাঠি লৈ লৈ এক গাড়ী তাৰমানে মই হাজিৰা কৰিব যাব লগা হৈছি খৰি বেছি ভাত খাব লগা হৈছি কিমান কষ্ট পাইছোঁ চুলিটো হাজিৰা কৰি কৰি ভাত খুৱাইছিল মোক হা মামৰ চলি নাও ইমান নাম মন্তে মাক এৰি থৈ গৈছে তেনেকুৱা মাকক ডাঙৰ কৰিছোঁ সেই চলি আজি মই নহয় বেছি কিমান কষ্ট পাইছোঁ

ইতিমধ্যে বন্ধুসকল গম পোৱা গ'ল এইগৰাকী ব্যক্তিয়ে আলফা স্বাধীনৰ বিৰুদ্ধে চোৰাংচোৱা গিৰি কৰাৰ এটা অভিযোগ আছিল গতিকে সেই অভিযোগত তেখেতক মৃত্যুদণ্ডৰে দণ্ডিত কৰা হৈছিল আৰু এটা কথা বহুতেই ক'ব বিচাৰে যে আলফা স্বাধীনৰ অস্তিত্ব নাশ কৰাৰ কৰাৰ যিটো অপৰাধ সেই অপৰাধৰ মাত্ৰ এটাই শাস্তি আছে এই শাস্তিটো হৈ গ'ল মৃত্যুদণ্ড গতিকে এতিয়া শুনিবলৈ পোৱা মতে মুকুট অসমৰ যিটো অভিযোগ এই অভিযোগটো আলফা স্বাধীনৰ বিৰুদ্ধে কৰা চোৰাং চোৱাগীৰ কিমান সত্যই এতিয়াও উদঘাটন কৰিব পৰা নাই গতিকে সকলোৰে মনত এতিয়া ভয় সকলোৰে মনত এতিয়া আশংকা সকলোৰে মনত বহুতো প্ৰশ্ন মুকুট অসমকো আলফা স্বাধীনে মৃত্যুদণ্ডৰ দৰে শাস্তি প্ৰদান কৰিব নেকি অসমৰ প্ৰতিগৰাকী ব্যক্তিয়ে কাটৰ অনুৰোধ জনাব বিচাৰে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াক অসমৰ প্ৰতিগৰাকী ব্যক্তিয়েই কাটৰ অনুৰোধ জনাব বিচাৰে অনুগ্ৰহ কৰি সেই কাহিনীটো এই ঘটনাটো বুজা পৰামৰ্শৰ মাজেৰে মুক্ত কৰি ঘৰলৈ নাযাব নেকি গতিকে সমগ্ৰ অসমবাসী ৰাইজৰ হৈ আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়ালৈ মোৰ ফালৰ পৰা এটা বিশেষ অনুৰোধ এই ল'ৰাজনক অনুগ্ৰহ কৰি বুজা পৰামৰ্শৰ মাজেৰে মুক্ত কৰি দিয়াৰ এটা ব্যৱস্থা আপুনি হাতত ল'ব বুলি আশা কৰিছো কিয়নো সেই যুৱকজনো আমাৰ অসমৰে এগৰাকী খিলঞ্জীয়া ভূমি পুত্ৰ গতিকে নিজৰ জাতিৰ ভাই বুলি গণ্য কৰি অনুগ্ৰহ কৰি তেওঁৰ কিবা যদি ভুল ভ্ৰান্তি অনুগ্ৰহ কৰি ভুল ভ্ৰান্তিখিনি মাফ কৰিব বুলি আশা কৰিছো ল'ৰাটোৰ জীৱনটো শেষ কৰি অনুগ্ৰহ কৰি ল'ৰাটোৰ পৰিয়ালটিৰ জীৱনত যেন তাৰ বাবে সমগ্ৰ অসমবাসী ৰাইজৰ হৈ কাটৰ অনুৰোধ জনালো ধন্যবাদ জয় আই অসম